ইজনৰ পিছত সিজনে এৰিছে কংগ্ৰেছ। কংগ্ৰেছৰ খহনীয়াই নিৰ্বাচনৰ পূৰ্বে আনিছে বিপদ। পিছে বিচলিত হোৱা নাই গৌৰৱ গগৈ। কংগ্ৰেছ দলত কোনো নাথাকিলে অকলে বিজেপিৰ লগত যুঁজিম বুলি হুংকাৰ গৌৰৱ গগৈ। তিতাবৰৰ এখন কংগ্ৰেছৰ সভাত অংশ লৈ মন্তব্য কৰিলে গৌৰৱে। অন্তিম সময়লৈকে যদি কোনোৱে নাথাকে মই অকলে বিজেপিৰ লগত যুঁজিবলৈ মই সাজু হৈ আছো। আৰু এই মনৰ ভাৱ মাত্ৰ মোৰ মাজত নাই, এই মনৰ ভাৱ আজি তিতাবৰ অঞ্চলৰ প্ৰত্যেক কৰ্মী, মঞ্চত বহি থকা প্ৰত্যেক মানুহৰ হৃদয়ত আছে যে সেইখন সময়লৈকে যদি কোনোৱে নাথাকে আমি বিজেপিৰ লগত সংগ্ৰাম কৰিবলৈ যুঁজিবলৈ আমি প্ৰস্তুত হৈ আছো। লক্ষণীয়ভাৱে গৌৰৱ গগৈ এবাৰ নগাঁৱত প্ৰাৰ্থিত্ব পাব বুলি কংগ্ৰেছৰ সূত্ৰই ৰাজহুৱা কৰিছে। সমষ্টি নগাঁৱত কিন্তু গৌৰৱ গগৈৰ শেহতীয়া তৎপৰতা দেখা গৈছে যোৰহাটত। যোৰহাটত বিহু মাৰি ৰাইজৰ মৰম আদৰ বুটলিছে গৌৰৱ গগৈ। যদি সমষ্টি নগাঁও হয় যোৰহাটত ইমান ব্যস্ত কিয়? যোৰহাটত কংগ্ৰেছৰ প্ৰাৰ্থীক লৈ এতিয়াও চূড়ান্ত সিদ্ধান্ত হোৱা নাই। যোৰহাটেই ঠিকনা হ'বগৈ নেকি গৌৰৱ গগৈ? আনহাতে প্ৰদ্যুৎ বৰদলৈৰো মন নগাঁও এৰি নিদিয়াৰ আমাৰ দলৰ এটা আভ্যন্তৰীণ কথা। সাধাৰণতে আমাৰ নিৰ্বাচন এইটো আমাৰ এটা আছে, এনেকুৱা ধৰণৰ আমাৰ এটা নিয়ম আছে যে চবেই বিচাৰিব পাৰে, যিকোনো এজন সাধাৰণ কৰ্মীও বিচাৰিব পাৰে। গতিকে তেওঁ বিচাৰিছে, একো ডাঙৰ কথা নহয়। আৰু ময়ো বিচাৰিছোঁ, মই বিচাৰিছোঁ ছিটিং এম পি হিচাপে। মই দলক কৈছোঁ যে মই যদি লোকসভালৈ নিৰ্বাচন অৱতীৰ্ণ হ'ব লাগে মই ছিটিং এম পি হিচাপে মই নগাঁৱৰ পৰা বিচাৰিছোঁ। তেওঁ কেইবাটাতো বিচাৰিছে, মই নগাঁৱতে বিচাৰিছোঁ। কিন্তু নগাঁৱত গৌৰৱৰ প্ৰাৰ্থিত্বক লৈ কি অভিমত প্ৰদ্যুৎ বৰদলৈ? গৌৰৱ গগৈয়েও নগাঁও লোকসভা সমষ্টিৰ পৰা টিকট বিচৰা প্ৰসংগত তেওঁ কয় যে এয়া দলৰ এটা নিয়ম, এজন প্ৰাৰ্থীয়ে কেইবাটাও সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিব পাৰে। তিতাবৰৰ পৰা অনমোল যাদৱ, জাগীৰোডৰ পৰা অজয় পালৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।